স্পটন স্টুডিওত মই সুস্মিতা এই মুহূর্তত লৈ আহিছো এটা ডাঙৰ খবৰ দিল্লীত প্ৰশাসনৰ তৰফৰ পৰা দীপাৱলী উদযাপনত বাধা প্ৰদান কৰিছিলে দিল্লীত বম ফাটাকা ফুটাবলৈ বাধা প্ৰদান কৰিছিলে প্ৰশাসনৰ তৰফৰ পৰা কিয়নো দিল্লীত যি পৰিস্থিতি সেই পৰিস্থিতি বৰ্তমান সময়ত ভংগ ৰূপলৈ গতি কৰিছে দিল্লীৰ প্ৰদূষণে উহালুৱাত এতিয়া কষ্ট দিছে জনসাধাৰণক উহালবলৈ টান হৈছে দিল্লীৰ বাসিন্দাৰ কিন্তু তাৰ পিছতো প্ৰশাসনৰ কথা আওকাণ কৰি দিল্লীবাসীয়ে নিশা 12 বজাত পিছলৈকে দিল্লীত দীপাৱলী উদযাপন কৰিছে বম ফটাকা ফুটাইছে আৰু তাৰ পিছতে বৰ্তমান সময়ত দিল্লীত পৰিস্থিতি আৰু অধিক ভয়ংকৰ দিশলৈ গতি কৰিছে বুলি জানিব পৰা গৈছে চাওক খবিকে নিয়মসমূহ উলংঘা দিল্লীবাসীৰ আৰু পুনৰ প্ৰদূষণৰ বাবে অন্ধকাৰময় পৰিবেশৰ সৃষ্টি হৈছে দিল্লীত মাছনিখালৈকে উদযাপন কৰিছে দীপাৱলী দিল্লীবাসীয়ে ইয়াৰ পিছতে দ্রুত অবনতি ঘটিছে দিল্লীত AQIৰ ধুঁৱলি কৰি হৈ পৰিছে সমগ্র দিল্লীৰ পৰিবেশ দীপাৱলী উদযাপনৰ পিছতে দ্রুত অবনতি ঘটিছে ৰাজধানী দিল্লীত AQIৰ প্ৰশাসনৰ নিৰ্দেশনাক আওকাণ কৰিলে দিল্লীৰ জনসাধাৰণে নিয়মসমূহ উলংঘা দিল্লীবাসীৰ জনাই গৈছে এই মুহূৰ্তৰ সেই খবৰ যে প্ৰশাসনৰ তৰফৰ পৰা এবাৰ দীপাৱলী উদযাপন কৰাত জনসাধাৰণক বিশেষ কিছুমান নীতি নিৰ্দেশনা জাৰি কৰিছিলে সেয়া লাগিলে কেন্দ্ৰীয় চৰকাৰৰ ক্ষেত্ৰতে হওক বা ৰাজ্য চৰকাৰৰ ক্ষেত্ৰতে হওক কেন্দ্ৰতো কেন্দ্ৰীয় চৰকাৰে কিছুমান নিয়মাৱলী বান্ধিছিলে সেই নিয়মাৱলীসমূহ মানি চলি সেইবাৰ দীপাৱলী উদযাপন কৰিবলৈ কৈছিলে জনসাধাৰণক বিশেষকৈ দিল্লীৰ বৰ্তমান প্ৰদূষণৰ প্ৰভাৱ দ্ৰুত গতিত বাঢ়িছে যাৰ ফলত দিল্লীত দিনতে ৰ'দ দেখা হৈছে মানুহে সূৰ্যৰ ৰশ্মি নেদেখা হৈছে সমগ্ৰ দিল্লীৰ এক পৰিৱেশ অন্ধকাৰময় আৰু য'ত উশাহ নিশাহটো মানুহৰ কষ্টৰ সন্মুখীন হ'বলগীয়া হৈছে দিল্লীৰ বাসিন্দা আৰু তাৰ পিছতে দিল্লীত সম্পূৰ্ণৰূপে দিৱালী দীপাৱলী পাতিবৰ বাবে বা দূৰত থাকিবলৈ দিল্লী বাসিন্দাক বাৰে বাৰে নিৰ্দেশনা জাৰি কৰিছিলে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা দিল্লীত উদযাপনত বাধা প্ৰদান কৰিছিলে দিল্লীৰ পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি দিল্লীবাসীয়ে এবাৰ সেই কথা আওকাণ কৰিলে আৰু দিল্লীবাসীয়ে নিশালৈকে দীপাৱলী উদযাপন কৰিলে যাৰ ফলত আজি দিল্লীত পুনৰ এক ভয়ংকৰ পৰিস্থিতিয়ে দেখা দিছে পুনৰ প্ৰদূষণৰ অৱনতি পুনৰ পৰিৱেশৰ অৱনতি ঘটিছে পুনৰ প্ৰদূষণ আৰু পুনৰ দিল্লী বাসিন্দাই এতিয়া উশাহ নিশাহত যথেষ্ট কষ্টৰ সন্মুখীন কৰিবলগীয়া হৈছে কিয়নো দিল্লীত প্ৰশাসনৰ কথা নমনাৰ বাবে এনেধৰণৰ কাণ্ড সংঘটিত হৈছে প্ৰশাসনে বাৰে বাৰে কঠোৰ নিৰ্দেশনা জাৰি কৰি দিছিলে যে ইমান সময়ৰ পৰা ফুটাব পাৰিব যিসমূহ আমাৰ ভাৰততে নিৰ্মাণ কৰা হয় সেইসমূহে ফুটাব পাৰিব কিন্তু জন সকলো কথা আওকাণ কৰিছে দিল্লীটো কৰিছে প্ৰশাসনৰ কথা আওকাণ কৰি তেওঁলোকে দীপাৱলী উদযাপন কৰিছে ফলত আজি পুৱাৰ ভাগৰে পৰা দিল্লীত পুনৰ পৰিৱেশ অৱনতি ঘটিছে পুনৰ দিল্লীত এতিয়া ধুঁৱলি কুঁৱলি পৰিৱেশ দিনতে সূৰ্য ৰশ্মি দেখিবলৈ পোৱা নাই এতিয়া দিল্লীৰ জনসাধাৰণে এই মুহূৰ্তৰ এক খবৰ যে দীপাৱলী উদযাপনৰ পিছতেই দ্ৰুত ঘটিছে ৰাজধানী দিল্লীত AQIৰ প্ৰশাসনৰ নিৰ্দেশনাক আওকাণ কৰিলে দিল্লীৰ জনসাধাৰণে নিয়মসমূহ উলংঘা দিল্লীবাসী পুনৰ প্ৰদূষণৰ বাবে অন্ধকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে পিছে দিল্লীত AQIৰ ধুঁৱলি কুঁৱলি হৈ পৰিছে সমগ্ৰ দিল্লী পৰিৱেশ
পুনৰবাৰ জনাইছো যে দিল্লীত এটা ধুলি কুলি হৈ পৰিছে সমগ্র পৰিবেশ দিল্লীত এটা পুনৰ প্ৰদূষণৰ সৃষ্টি হৈছে দিপালী উদযাপনৰ পিছতে দ্রুত অৱনতি ঘটিছে ৰাজধানী দিল্লীত AQIৰ পুনৰ অৱনতি ঘটিছে প্ৰশাসনৰ নিৰ্দেশনাক আওকান কৰিলে এটা দিল্লীৰ জনসাধাৰণে প্ৰশাসনে কিছুমান নীতি নিয়ম বান্ধি দিছিলে আৰু সেই নিয়মসমূহ উলংঘা কৰিছে দিল্লীবাসীয়ে যাৰ ফলত পুনৰ অন্ধকাৰময় পৰিবেশৰ সৃষ্টি হৈছে দিল্লীত পুনৰ প্ৰদূষণৰ বাবে অন্ধকাৰময় হৈ পৰিছে সমগ্র দিল্লী মাজনিশালৈকে উদযাপন কৰিছে দীপাৱলী যিহেতু দিল্লীত দীপাৱলী উদযাপনত বাধা প্ৰদান কৰিছিলে প্ৰশাসনৰ তৰফৰ পৰা আৰু তাৰ পিছতে দিল্লীত মাজনিশালৈকে দিল্লীত দীপাৱলী উদযাপন কৰাৰ বাবে পুনৰ অৱনতি ঘটিছে পৰিবেশৰ পুনৰ প্ৰদূষণৰ সৃষ্টি হৈছে পুনৰ ধুলি কুঁৱলি পৰিবেশৰ সৃষ্টি হৈছে দিল্লীত ৰাজধানী দিল্লীত আৰু যাৰ ফলত এতিয়া জনসাধাৰণে বিশেষ অসুবিধাৰ সন্মুখীন হবলগীয়া হৈছে দিনৰ ভাগতে অন্ধকাৰময় পৰিবেশে বিৰাজ কৰিছে সূৰ্য ৰশ্মি দেখিবলৈ পোৱা নাই দিল্লীৰ বাসিন্দাই আৰু যাৰ ফলত তেওঁলোকৰ উশাহ নিশাহ লোৱাটো যথেষ্ট অসুবিধাত পৰিছে দিল্লীবাসী যিহেতু প্ৰশাসনে বাৰে বাৰে তেওঁলোকক নীতি নিৰ্দেশনা জাৰি কৰি আছিলে যে দিল্লীত এবাৰ দীপাৱলী উদযাপন কৰা নহব কিয়নো দিল্লীত যি পৰিস্থিতি সেই পৰিস্থিতি বৰ্তমান সময়ত সুস্থ হৈ থকা নাই কিয়নো দিল্লীত প্ৰদূষণে ইমানে বেয়াকৈ প্ৰভাৱ পেলাইছে যাৰ ফলত দিনতে অন্ধকাৰময় পৰিবেশে বিৰাজ কৰিছে দিল্লীত কিন্তু সেই কথা প্ৰশাসনৰ নীতি নিৰ্দেশনাসমূহ আওকাণ কৰি দিল্লীবাসীয়ে দীপাৱলী উদযাপন কৰিলে মাজনিশালৈকে বম ফটাকা ফুটালে যাৰ ফলত পুনৰ দিল্লীত প্ৰদূষণৰ সৃষ্টি হৈছে পুনৰ দিল্লীৰ পৰিবেশৰ অৱনতি ঘটিছে